উৎসাহিত হৈছোঁ কাৰণ চিয়ালকাঠি এইটো আছিলে আগৰ চাবুৱা সমষ্টি যিটো আগত লখিমপুৰ লোকসভাৰ অন্তৰ্গত আহিছিলে গতিকে ইয়াত ইয়াত আমি সাংগঠনিক কাম কাজ তেনেকৈ বিশেষ কৰা নাছিলোঁ প্ৰথমবাৰৰ কাৰণে আমি যোৱা ছয় সাত মাহ সাংগঠনিক কাম কাজ কৰিছোঁ আৰু প্ৰথম নিৰ্বাচনী সভা হয় যিটোত আমি ইয়াতে আহি অংশগ্ৰহণ কৰিছোঁ আৰু প্ৰায় চাৰিটা গাঁও পঞ্চায়তৰ পৰা দুশতকৈও অধিক ইয়াতে নেতৃবৃন্দক লগত লৈ তেওঁলোকে জইন কৰিছে যোগদান কৰিছে গতিকে এনেধৰণৰ এটা সঁহাৰি প্ৰথমবাৰেই আহি পাম বুলি মই ভবা নাছিলোঁ তাৰ উপৰিও আজি এটা ডাৱৰীয়া বতৰ ইয়াত আমি যিখিনি ভাবিছিলোঁ তাতকৈ অধিক লোকহে উপস্থিত হৈছে যথেষ্ট ভাল লাগিছে আৰু ৰাইজে গোটেই আম আদমী পাৰ্টীৰ বিষয় লৈ জানে এনেকুৱা এটা অনুভৱ হৈছে তেওঁলোকে নিশ্চিতভাৱে দলটোক আগুৱাই লৈ যাব প্ৰচাৰটো আমি সন্তুষ্টজনক বুলি ক'ম যদিও মাজে মাজে অলপ অসুবিধা আহিছে কিছুমান কষ্ট আহি আছে কিন্তু হ'লেও যেতিয়া ৰাইজৰ সহায়টো চাওঁ তাতে ষষ্ঠ ভাগৰ ক'তো অনুভৱ নহয় আগবাঢ়ি যাওঁ আৰু তেনেকৈ আপোনাক অধিকাংশ বাগিচা অঞ্চলত আপুনি এতিয়ালৈকে প্ৰচাৰ কৰিছে মানে কথাটো এনেকুৱা হৈছে যে আমি গাঁৱত যিখিনি সংগঠন বনাবলৈ আছে আমি বনাইছোঁ আৰু চহৰতো যিখিনি বনাব লগা আছে বনালোঁ আৰু এই আমাৰ যিটো চিম্বল ঝাড়ু চহৰত ইমানকৈ বুজাব লগা নাই আমাৰ যিখিনি ভোট বেচ বা যোনে আমাক ভোট দিম বুলি ইতিমধ্যে মন বনাইছে তেওঁলোকে ঝাড়ুটো যে আমাৰ প্ৰতীক হয় সেইটো বুজি পাই গৈছে গাঁৱতো আমাৰ প্ৰতীক বুজি পাই গৈছে কিন্তু বাগানৰ এনেকুৱা বহুত অঞ্চল আছে য'ত হয়তো ব্যক্তিগতভাৱে মোক চিনি পায় কিন্তু প্ৰতীকটো যে ঝাড়ু হয় সেইটো নাজানে গতিকে আমাৰ আটাইতকৈ ডাঙৰ চেলেঞ্জটো হৈছে যে আমি গৈ ঝাৰুটো চিনাকি কৰাই দিব লাগিব সেইটোৰ কাৰণে আমাৰ হয়তো ছিক্সটি পাৰ্চেণ্ট কেম্পেইনিং মই হাণ্ড্ৰেড পাৰ্চেণ্ট নকওঁ ছিক্সটি পাৰ্চেণ্ট কেম্পেইনিং আমাৰ বাগানত হৈ আছে কিন্তু বাকী ফৰ্টি পাৰ্চেণ্ট কেম্পেইনিং গাঁৱতো কৰি আছোঁ চহৰতো কৰি আছোঁ আৰু এইখিনি আগন্তুক দিনত আৰু বেছিকৈ হ'ব আপোনালোকে দেখা পাব মই এটা কথাই ভাবোঁ ৰাইজক যেতিয়া আমি কথাখিনি কওঁ ৰাইজে বুজি পায় আৰু ৰাইজে এটাই মনত থিৰাং কৰিছে যে ভোটদান কৰি অৰবিন্দ কেজৰিৱালৰ প্ৰতি যিটো অন্যায় হৈছে তেওঁলোকে প্ৰতিবাদ জনাব আৰু আম আদমী পাৰ্টীক জিকাই মেলি আমি যেতিয়া আমাৰ আমাৰ সাংসদসকল যাব নিশ্চিতভাৱে চৰকাৰৰ ওপৰত এটা হেঁচা প্ৰয়োগ হ'বই আৰু যিটো ই ডি বা চি বি আই দুৰ্ব্যৱহাৰ হৈ আছে এই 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 মিছ ইউজটো ৰখাব পাৰিম বুলি এটা আমাৰ বিশ্বাস চাওক মই প্ৰথমতে এটা কথা কওঁ যে কোন কোনসকলে সেইটো তেনেধৰণৰ মন্তব্য দিছে মই তেওঁলোকক চিনি নাপাওঁ প্ৰথম কথা হ'ল ছেকেণ্ড দ্বিতীয় কথাটো হৈছে যে আমি এটা বস্তু নিৰ্বাচনৰ মাজত সদায় মন দিব লাগিব নিৰ্বাচন ঊনৈছ তাৰিখলৈকে আছে ঊনৈছ তাৰিখৰ পিছত কিন্তু নিৰ্বাচন শেষ হ'ব আমাৰ একেখন সমাজ হয় একেখন সমাজত আমি চবেই ভাই বন্ধু হিচাপেই থাকিব লাগিব যেনেকৈ আমি আজি থাক আছোঁ আমি নিৰ্বাচনৰ মাজত বিভাজন সৃষ্টি কৰিব নালাগে বা এনেকুৱা মন্তব্য দিব নালাগে যিটো সমাজত বিভাজন সৃষ্টি কৰে আমি যদি বিভাজনকাৰী ৰাজনীতি লওঁ তেতিয়াহ'লে কিন্তু ঊনৈছ তাৰিখৰ পিছত যিখন সমাজ অসমত আমি দেখা পাম সেইটো হয়তো সুস্থ সমাজ নহ'ব যোনেও যি মন্তব্য কৰক মই চবকে এটাই অনুৰোধ কৰিম যেন আমি সমাজৰ বিভিন্ন জাতি বৰ্গ চবকে সন্মান ৰাখি আমি মন্তব্যখিনি দিব লাগে অসম চবৰে হয় অসমখন চবৰে হয় চবেই আমি তাত অংশীদাৰী হয় কোনেও তাতে কাটোৰ মাজত বাছ বিচাৰ কৰিব নালাগে সেয়াই মই ক'ব বিচাৰিম আৰু